ইতিমধ্যে সেই বিষয়টো আমাৰ এটা বিষয় থাকে, সেই বিষয়টো আমি এতিয়াই আপোনালোকক ক'ব নোৱাৰোঁ। সেইটো আমাৰ বিষয়ভূমীয়া সভাত পাছ হ'ব লাগে। গতিকে বিষয়ভূমীয়া সভাত যেতিয়া পাছ হ'ব, তাৰপিছত আমি অহাকালি কাৰ্যনিৰ্বাহকৰ সভাত হয়তো আমি প্ৰস্তাৱটো আমি সকলো সন্মুখত ৰাখিম, সমৰ্থন কৰিব, তাৰপিছতহে আপোনালোকলৈ পেজযোগে আপোনালোকে গুচি যাব। তথাপি আপোনালোকে কিমান আশা কৰে? হয়, কিমান আশা কৰে আপোনালোকে? আমিতো এনেকুৱা পৰ্যায়ত আছোঁ যে কেতিয়া আমি মুখ্যমন্ত্ৰীৰ ৰূপত এগৰাকী মহিলা দেখা পাওঁ, কেতিয়া প্ৰত্যেকখন লোকসভাত আমি 50% মহিলা দেখা পাওঁ। গতিকে আমাৰ ইচ্ছাটো সদায় এইটো থাকে, কাৰণ যিহেতু আমি সকলোৱে দেখা পাইছোঁ যে বৰ্তমান সময়ত মহিলাসকলে আমাৰ ভাৰতৰ যদি প্ৰেক্ষাপটত চাই, ভাৰতীয় জনতা পাৰ্টীৰ আমাৰ ভাৰত চৰকাৰত প্ৰায় 11 গৰাকী মহিলা বৰ্তমান নেতৃত্ব দি আছে। গতিকে সেই ফলৰ পৰা দেখিবলৈ পালে যে আমাৰ মহিলাসকলে আগবাঢ়ি আহিছে, গতিকে আমাক এতিয়া সেই সুবিধাটো লাগে। গতিকে আমি ভাবোঁ যে আমি দুটা ক্ষেত্ৰত গুৰুত্ব আৰোপ কৰিব লাগিব। এটা হৈছে যে আমি নিজকে দক্ষ কৰি তুলিব লাগিব মহিলাসকল, কেৱল সংৰক্ষণৰ ওপৰত ভিত্তি কৰি থকাটো আমাৰ কাৰণে ভুল হ'ব। দ্বিতীয়তে আমাৰ যিখিনি দক্ষ আছে বুলি আমাৰ নেতৃত্বই যদি ভাবে, তেতিয়াহ'লে আমি সংৰক্ষণৰ কথাটো আমি ভাবিব লাগিব। গতিকে নিশ্চিতভাৱে আমাৰ আশা সদায় 50% তাতকৈ ওপৰত বিচাৰোঁ। গতিকে বাকীখিনিতো আমি লোকসভা য'ত আমাৰ পাছ হ'ব তাক নিৰ্ভৰ কৰিব। কিন্তু কাইলৈ এনেকুৱা বিষয় এটা আমাৰ আছে যিটো ইয়াতে পাছ হোৱাৰ পিছত আপোনালোকলৈ আমি ইতিমধ্যে সেই বিষয়টো আমাৰ এটা বিষয় থাকে, সেই বিষয়টো আমি এতিয়াই আপোনালোকক ক'ব নোৱাৰোঁ। সেইটো আমাৰ বিষয়ভূমীয়া সভাত পাছ হ'ব লাগে। গতিকে বিষয়ভূমীয়া সভাত যেতিয়া পাছ হ'ব, তাৰপিছত আমি অহাকালি কাৰ্যনিৰ্বাহকৰ সভাত হয়তো আমি প্ৰস্তাৱটো আমি সকলো সন্মুখত ৰাখিম, সমৰ্থন কৰিব, তাৰপিছতহে আপোনালোকলৈ পেজযোগে আপোনালোকে গুচি যাব। তথাপি আপোনালোকে কিমান আশা কৰে? হয়, কিমান আশা কৰে আপোনালোকে? আমিতো এনেকুৱা পৰ্যায়ত আছোঁ যে কেতিয়া আমি মুখ্যমন্ত্ৰীৰ ৰূপত এগৰাকী মহিলা দেখা পাওঁ, কেতিয়া প্ৰত্যেকখন লোকসভাত আমি 50% মহিলা দেখা পাওঁ। গতিকে আমাৰ ইচ্ছাটো সদায় এইটো থাকে, কাৰণ যিহেতু আমি সকলোৱে দেখা পাইছোঁ যে বৰ্তমান সময়ত মহিলাসকলে আমাৰ ভাৰতৰ যদি প্ৰেক্ষাপটত চাই, ভাৰতীয় জনতা পাৰ্টীৰ আমাৰ ভাৰত চৰকাৰত প্ৰায় 11 গৰাকী মহিলা বৰ্তমান নেতৃত্ব দি আছে। গতিকে সেই ফলৰ পৰা দেখিবলৈ পালে যে আমাৰ মহিলাসকলে আগবাঢ়ি আহিছে, গতিকে আমাক এতিয়া সেই সুবিধাটো লাগে। গতিকে আমি ভাবোঁ যে আমি দুটা ক্ষেত্ৰত গুৰুত্ব আৰোপ কৰিব লাগিব। এটা হৈছে যে আমি নিজকে দক্ষ কৰি তুলিব লাগিব মহিলাসকল, কেৱল সংৰক্ষণৰ ওপৰত ভিত্তি কৰি থকাটো আমাৰ কাৰণে ভুল হ'ব। দ্বিতীয়তে আমাৰ যিখিনি দক্ষ আছে বুলি আমাৰ নেতৃত্বই যদি ভাবে, তেতিয়াহ'লে আমি সংৰক্ষণৰ কথাটো আমি ভাবিব লাগিব। গতিকে নিশ্চিতভাৱে আমাৰ আশা সদায় 50% তাতকৈ ওপৰত বিচাৰোঁ। গতিকে বাকীখিনিতো আমি লোকসভা য'ত আমাৰ পাছ হ'ব তাক নিৰ্ভৰ কৰিব। কিন্তু কাইলৈ এনেকুৱা বিষয় এটা আমাৰ আছে যিটো ইয়াতে পাছ হোৱাৰ পিছত আপোনালোকলৈ আমি বাইদেউ মুখ্যমন্ত্ৰী